Hello guys, welcome back to my YouTube channel Saikia Fitness Hal Assam. So guys, মই আজি একচুয়ালি আপোনালোকৰ কাৰণে এটা হোম বেস workout ভিডিও এটা লৈ আনিম বুলি ভাবিছো কাৰণ আজিকালি দেখিছো বহুত লোকসকলে মানে বহুত লাইফত বহুত বিজি থাকে কিছুমান বিজনেস প্ৰফেশনাল বিজি থাকে কিছুমানে জব ক্ষেত্ৰত বিজি থাকে যাৰ ফলত কি হয় workout মানে জিমত গৈ যোনখিনি workout পাৰফৰ্ম কৰিব লাগে তেখেতলোকে হিমানখিনি টাইম উলিয়াব নোৱাৰে একচুয়ালি জিম যাবৰ কাৰণে So মই আজি আপোনালোকক দেখাম যে আপোনালোকে ঘৰতে সহজে কেনেকুৱা কেইটামান এক্সাৰসাইজ আপোনালোকে পাৰফৰ্ম কৰিব পাৰিব কোনকেইটা এক্সাৰসাইজ আপোনালোকে বহুত ইজিলি পাৰফৰ্ম কৰি আপোনালোকৰ ফিজিকটো যিমান যি নহওক এটা হেলদি ফিজিক যোনটো আমি এচিভ কৰিব বিচাৰোঁ সেইটো আপোনালোকে এচিভ কৰিব পাৰিব আৰু যোনকেইটা এক্সাৰসাইজ মই দেখাম সেইকেইটা সিমানো টাফ নহয় আপোনালোকে ইজিলি অলপকৈ আপোনালোকে লাহেকৈ পাৰফৰ্ম কৰিবৰ কাৰণে ট্ৰাই কৰিব আৰু যেতিয়া আপোনালোকে সেইকেইটা এক্সাৰসাইজ যেতিয়া আপোনালোকে পাৰফৰ্ম কৰি থাকিব তেতিয়া আপোনালোকে দেখা পাব আপোনালোকৰ ফিজিকটো বহুতখিনি আপোনালোকৰ ডেভেলপ হৈ উঠিছে আপোনালোকৰ ফিটনেছটো ডেভেলপ হৈ উঠিছে So how can they বেছি লেট নকৰো ভিডিওটো স্টাৰ্ট কৰো So guys exercise খিনি পাৰফৰ্ম কৰাৰ আগত আমি এতিয়া অলপমান ওয়াৰ্ম আপ কৰি লম কাৰণ মই আগতে আপোনালোকক কৈছো যে ওয়াৰ্ম আপটো আমাৰ বডিটোৰ কাৰণে কিমান ইম্পৰ্টেন্ট হয় তো আমি এতিয়া ফিজিক্যাল এক্টিভিটি কিবা এটা কৰাৰ আগত আমি সদায় সকলোৱে ওয়াৰ্ম আপ কৰি ল'ব লাগে কাৰণ যদি আমি ওয়াৰ্ম আপ নকৰোঁ তেতিয়া মানে কি হয় আমাৰ পটকে ইনজুৰি হৈ যোৱাৰ চান্সেছ বহুতখিনি বাঢ়ি যায় কাৰণ আমাৰ বডিটো একচুয়ালি প্ৰিপেয়াৰ নহয় আমি যেতিয়া কিবা এটা ফিজিক্যাল এক্টিভিটি বা কিবা এটা হেভি লোড যেনেকৈ আমি ওয়াৰ্কআউট কৰাৰ টাইমত কেতিয়াবা আমি হেভি লোড যেতিয়া আমি বডিটো উঠাবৰ কাৰণে ট্ৰাই কৰোঁ বা ষ্ট্ৰেংথ ট্ৰেইনিং যেতিয়া আমি পাৰফৰ্ম কৰোঁ তেতিয়া আমাৰ বডিটো প্ৰিপেয়াৰ হৈ নাথাকে আৰু সেইটো টাইমত যদি আপোনালোকে যদি ঘপককৈ গৈ যদি ৱেইট উঠাব হয় বা আপোনালোকে ফিজিক্যাল এক্টিভিটি যদি কিবা এটা কৰিবলগীয়া হয় তেতিয়া মানে কি হয় হয়তো আমাৰ বডিটোত বহুতখিনি চিৰিয়াছ ইনজুৰি কিছুমান হৈ যাব পাৰে গাইজ চ' আপোনালোকে সদায় এটা কথা মনত ৰাখিব যিকোনো ফিজিক্যাল এক্টিভিটি কৰাৰ আগত আপোনালোকে অলপমান ৱাৰ্ম আপ কৰি ল'ব ষ্ট্ৰেচিং কৰিব পাৰে আপোনালোকে অকণমান অলপ ল' ৱেইট লৈ কিনে কম ৱেইট লৈ কিনে আপোনালোকে 10টা 15টা মান সেনেকৈ ৰেপিটেশ্যন কৰিব পাৰে চ' সেনেকৈ আপোনালোকে পাৰফৰ্ম কৰিব So guys, first exercise কৰিবৰ কাৰণে গৈ আছো হেয়া হল পুশ আপ একচুয়ালি কৰিলে মানে কি হ'ব আপোনালোকৰ ওভাৰঅল বডিটো যোনটো আছে চেষ্ট হওক ট্ৰাইচেপ হওক বাইচেপ হওক আমাৰ যোনবিলাক ওভাৰঅল মাসল আছে বডিটোত সেইবিলাক সকলো মাসলে ট্ৰেইন হ'ব সো আপোনালোকক মই দেখাইছো আপোনালোকে পুশ আপ কেনেকৈ পাৰফৰ্ম কৰিব বেছি টাফ নহয় দুটা এক্সাৰসাইজ দেখাম একচুয়ালি যোনে টাফ অকমান পুশ আপ কৰিবলৈ অকমান টাফ পাব পাৰে তেখেতলোকে কেনেকৈ পুশ আপ কৰিব মই হেটো দেখাম আপোনালোকে ফাৰ্স্ট কি কৰিব এনেকুৱা এখন মেট আপোনালোকে লৈ ল'ব ঠিক আছে মেটখন লৈ ল'ব তাৰ পাছত আপোনালোকে কি কৰিব ভৰিটো যিমান পাৰে সিধা কৰিব পিছফালে মই দেখিছা পজিশনটো কেনেকুৱা আছে মই যেনেকুৱা পজিশনত আছে তেনেকুৱা পজিশন আপোনালোকে লৈ ল'ব তাৰ পাছত যিমান পাৰে এনেকৈ তললৈ যাবলৈ ট্ৰাই কৰিব ঠিক আছে ওপৰলৈ আহিলে তললৈ গ'ল মই এক্সাৰসাইজটো পাৰফৰ্ম কৰি দেখাইছো আপোনালোকে ভালকৈ চাই লওক 1 2 3 4 5 6 7 8 9 10 ঠিক এনেকৈ আপোনালোকে 10টা 12টা ৰিপিটেশ্যন কৰিবৰ কাৰণে ট্ৰাই কৰিব আৰু যোনসকলে একচুয়ালি এনেকৈ লগাব নোৱাৰে পুশ আপ তেখেতলোকে কি কৰিব আঁঠুটো এনেকৈ ভৰি আঁঠুটো এনেকৈ ৰাখি ল'ব ঠিক আছে লেগ পজিশ্যন এনেকৈ ৰাখিব তাৰ পাছত কি কৰিব আপোনালোকে এনেকৈ লাহেকৈ তললৈ যাবলৈ ট্ৰাই কৰিব দেখিছে এনেকৈ ওপৰলৈ আহিব লাহেকৈ তললৈ যাব তাৰপিছত ওপৰলৈ আহিব এইটো অকণমান ডিফিকাল্ট পাবও পাৰে বহুতে একচুয়ালি যোনে পুশ আপ আজিলৈকে লগাই পোৱা নাই তেখেতলোকে অকণমান অসুবিধা পাব পাৰে এক্সাৰসাইজ যেতিয়া পাৰফৰ্ম কৰিব তেখেতলোকে একচুয়ালি কি কৰিব আপোনালোকে এনেকৈ লাহে প্ৰথম ষ্টাৰ্ট কৰিলে ইমানখিনিলৈকে যাব তাৰপিছত লাহেকৈ তললৈ আহিব পাৰিব ঠিক এনেকৈ আপোনালোকে লাহে এনেকৈ অলপকৈ তললৈ আহিবলৈ ট্ৰাই কৰিব যেতিয়া তললৈ আহিব তেতিয়া এনেকৈ ফুল লগাব ট্ৰাই কৰিব ঠিক আছে ঠিক এনেকৈ আপোনালোকে এক্সাৰসাইজটো পাৰফৰ্ম কৰিব তাৰ পিছত আপোনালোকে দেখা পাব আপোনালোকৰ চেষ্ট বাইচেপ ট্ৰাইচেপ আপোনালোকৰ ওভাৰঅল বডিটো আপাৰ বডি বহুতখিনি ডেভেলপ হ'ব সো গাইস ইয়াৰ আপোনালোকৰ নেক্সট এক্সাৰসাইজ মই দেখাবৰ কাৰণে গৈ আছো হেয়া হ'ল বাইচেপ পুশ আপ একচুয়ালি ফৰ্মটো একেই থাকিব আপোনালোকে যেনেকৈ পুশ আপ লগাইছিলে পুশ আপ ফৰ্মতে হ'ব কিন্তু ইয়াত অকণমান আপোনালোকৰ অলপমান ডিফাৰেণ্ট হ'ব সেইটো ডিফাৰেণ্টটো কি হ'ব মই আপোনালোকক দেখাইছো আপোনালোকে কি কৰিব
আপোনালোকে হাত এই হাতখন দেখিছে অথনি আমি এইটো পজিশ্যনত আছিলোঁ ঠিক আছে এতিয়া আপোনালোকে এইটো পজিশ্যনত ৰাখিব আপোনালোকৰ হাতখন হাতৰ মুভমেণ্টটো আপোনালোকে এইটো পজিশ্যনত ৰাখিলে তাৰপিছত আপোনালোকে কি কৰিব মই একচুৱেলি মেইন এক্সাৰচাইজটো মই কৰি কিনে দেখাইছোঁ তাৰপিছত যোন লোকসকলে এই এক্সাৰচাইজটো এনেকৈ পাৰফৰ্ম কৰিব নোৱাৰিব তেখেতলোকক মই দেখাম যে আপোনালোকে এক্সাৰচাইজটো কেনেকৈ পাৰফৰ্ম কৰিব আপোনালোকে হাতখন এনেকৈ ৰাখিলে তাৰপিছত এইটো 1 2 3 4 5 6 7 8 9 10 আৰু যাৰ একচুৱেলি এক্সাৰচাইজটো এনেকৈ পাৰফৰ্ম কৰিবলৈ প্ৰব্লেম হয় তেখেতলোকে কি কৰিব লেগছটো পাছফালে এনেকৈ ৰাখিব তাৰপিছত যিমান পাৰে এনেকৈ তললৈ আহিবলৈ ট্ৰাই কৰিব ঠিক আছে তাৰপিছত ওপৰলৈ নিলে চেষ্টটো তললৈ আনিব এনেকৈ ওপৰলৈ নিব এইটো পজিশ্যনত ইয়াৰ আপোনালোকে 4টা সেট কৰিব পাৰে যোনে যেনেকৈ পাৰে 4টা সেট 3টা সেট আপোনালোকে তেনেকৈ পাৰফৰ্ম কৰিব খুব এটা ভাল এক্সাৰচাইজ হয় আমাৰ যোনটো এই বাইচেপটো দেখিছে আপোনালোকে এই বাইচেপ মাসলটো ট্ৰেইন কৰিবৰ কাৰণে এটা বহুত ভাল এক্সাৰচাইজ হয় আপোনালোকে এই এক্সাৰচাইজটো এনেকৈ পাৰফৰ্ম কৰিব পাৰিব আৰু এই এক্সাৰচাইজটো এনেকৈ পাৰফৰ্ম কৰাৰ পিছত আপোনালোকে প্ৰতিটো এক্সাৰচাইজৰ মাজত আপোনালোকে 1 মিনিট বা 2 মিনিট তেনেকৈ আপোনালোকে নিজৰ হিচাপে আপোনালোকে ৰেষ্ট ল'ব পাৰে সো গাইজ নেক্সট এক্সাৰচাইজ কৰিবৰ কাৰণে গৈ আছোঁ সেয়া হ'ল ক্লোজ গ্ৰিপ পুশ আপ কৰিলে মানে কি হ'ব আপোনালোকৰ এই ট্ৰাইচেপ মাসল যোনটো আছে ট্ৰাইচেপ মাসলটো আমি এক্টিভেট কৰিবৰ কাৰণে এক্সাৰচাইজটো পাৰফৰ্ম কৰা হয় ট্ৰাইচেপ মাসলটো গ্ৰ' কৰিবৰ কাৰণে আপোনালোকে মই এক্সাৰচাইজটো পাৰফৰ্ম কৰি দেখাইছোঁ আপোনালোকে কেনেকৈ কৰিব আপোনালোকে চাই লওক অথনি আমাৰ হাতৰ মুভমেণ্ট আপোনালোকে দেখা পালে এনেকৈ আছিলে এতিয়া কি হ'ব হাতৰ মুভমেণ্ট আমাৰ ক্লোজ আহিব ঠিক আছে ক্লোজ মানে মই ক'ব বিচাৰিছোঁ যাতে আপোনালোকে মই হাতৰ মুভমেণ্টটো দেখিছে কেনেকৈ আছে এনেকুৱা ধৰণৰ আপোনালোকে ল'বৰ কাৰণে ট্ৰাই কৰিব আৰু যিমান পাৰে এই হাতখন এনেকৈ এই চেষ্টটো দেখিছে এই চেষ্টটো ওচৰলৈ আনিবৰ কাৰণে ট্ৰাই কৰিব ঠিক আছে যেতিয়া আপোনালোকে চেষ্টটো এনেকৈ যেতিয়া ওচৰলৈ আনিব তেতিয়া আপোনালোকে দেখা পাইছে মোৰ ট্ৰাইচেপত কিমান ধুনীয়াকৈ এংগেজ হৈছে মাসলত তেনেকৈ আপোনালোকে এনেকৈ লৈ কিনে এনেকৈ এই মাসলৰ চেষ্টৰ ওচৰলৈ এনেকৈ টানিবৰ কাৰণে ট্ৰাই কৰিব মই এক্সাৰচাইজটো পাৰফৰ্ম কৰি দেখাইছোঁ আপোনালোকে চাই লওক One, 2, 3, 4, 5, 6, 7, 8, 9, 10 আৰু যাৰ এনেকৈ এক্সাৰচাইজটো কৰিবলৈ পাৰফৰ্ম কৰিবলৈ প্ৰব্লেম হয় তেখেতলোকে কি কৰিব তেখেতসকলে এনেকৈ হাতখন ওচৰলৈ আনি ক্লোজ কৰি ল'ব তাৰপাছত কি কৰিব আপোনালোকে এনেকৈ কৰিবৰ কাৰণে ট্ৰাই কৰিব 1 2 3 4 5 এনেকৈ আপোনালোকে এই এক্সাৰচাইজটো পাৰফৰ্ম কৰিব খালি এটা কথা মনত ৰাখিব যাতে ট্ৰাইচেপ মাসলৰ কণ্ট্ৰেক্ট হয় সিধা এনেকৈ গৈ কিনে এনেই লগাই থাকিলেও নহ'ব আপোনালোকে মানে এক্সাৰচাইজটো একচুৱেলি পাৰফৰ্ম কৰিলে আপোনালোকৰ ইনেও যদি আপোনালোকে এনেকৈ এইটো পজিশ্যনত যদি হাতখন ৰাখে এনেকৈ তেতিয়া আপোনালোকৰ ট্ৰাইচেপত লাগিবই নলগা কথাই নাই খালি যিমান পাৰে হাতখন এইটো পজিশ্যনত এনেকৈ ৰাখি কিনে এনেকৈ কৰিবৰ কাৰণে ট্ৰাই কৰিব আৰু ইয়াৰ আপোনালোকে 4টা সেট কৰিব পাৰে আৰু ৰিপিটেশ্যন আপোনাৰ 15টা 12টা ঠিক এনেকৈ আপোনালোকে এক্সাৰচাইজটো ইমানটো ৰিপিটেশ্যনত আপোনালোকে কৰিবৰ কাৰণে ট্ৰাই কৰিব তো গাইজ নেক্সট এক্সাৰচাইজ দেখাবৰ কাৰণে গৈ আছোঁ সেয়া হ'ল আমাৰ বেক মাসলৰ কাৰণে আপোনালোকে বেকৰ কাৰণে কেনেকৈ এক্সাৰচাইজটো পাৰফৰ্ম কৰিব আপোনালোকে মই দেখাইছোঁ আপোনালোকে এনেকুৱা পাৰিলে এনেকুৱা নৰ্মেল এনেকুৱা কাপোৰ লৈ ল'ব ঠিক আছে এনেকুৱা কাপোৰ এখন লৈ ল'ব অলপমান দীঘল তাৰপিছত আপোনালোকে কি কৰিব এনেকৈ পূৰা অকণমান এনেকৈ পেট পেলাই পূৰা শুই দিব ঠিক আছে শুই দিলে তাৰপিছত কি কৰিব পূৰা চিধাকৈ এনেকৈ শুব আৰু হাতখন এনেকৈ কৰি ৰাখিব ঠিক আছে এনেকৈ কৰি ৰাখিলে তাৰপিছত এইটো পজিশ্যনত ঠিক আছে 1 2 3 4 5 6 7 8 9
10 এনেকৈ আপোনালোকে এক্সাৰচাইজটো পাৰফৰ্ম কৰিব খালি এটা কথা সদায় আপোনালোকে মনত ৰাখিব আপোনালোকৰ যোনটো বেক মাসল আছে এই বেকটো আছে এই বেকটো একচুয়ালি ফোকাস কৰিব ঠিক আছে ইনে এনেকৈ টানিলেও আপোনালোকৰ বেক মাসলত ইমান আপোনালোকৰ বেক মাসলত ইমানখিনি আপোনালোকৰ ফোকাস নহ'ব বেক মাসলত আপোনালোকৰ ইমানখিনি নেলাগিব আপোনালোকে সদায় এটা কথা মনত ৰাখিব যেতিয়া টানিব এই চেষ্টটো দেখিছে এইটো অকমান এনেকৈ ওপৰলৈ অকমান খুলি দিব এনেকৈ এইটো ষ্টাইলত যেতিয়া আপোনালোকে এক্সাৰচাইজটো পাৰফৰ্ম কৰিব আপোনালোকে চাই ল'ব ভিডিঅ'টো মই যেনেকৈ এক্সাৰচাইজটো যেনেকৈ পাৰফৰ্ম কৰিছোঁ আপোনালোকে ভালকৈ ভিডিঅ'টো এবাৰ দুবাৰমান যদি বুজি নাপায় দুবাৰ তিনিবাৰমান ৰিটেক কৰি কিনে আপোনালোকে চাব ৰিপ্লে কৰি কিনে তেনেকৈ আপোনালোকে ধৰিব পাৰিব ঠিক এনেকৈ আপোনালোকে এক্সাৰচাইজটো পাৰফৰ্ম কৰিব আপোনালোকে দেখা পাব আপোনালোকৰ বেকটো বহুতখিনিয়ে ধুনীয়া হৈ উঠিছে বহুতখিনিয়ে গ্ৰ' হৈছে নেক্সট এক্সাৰচাইজ দেখাবৰ কাৰণে গৈ আছোঁ আমাৰ এই বেলি ফেটছৰ কাৰণে বহুত একচুৱেলি কমপ্লেইন থাকে পেট কেনেকৈ কমাম বেলি ফেট কেনেকৈ কমাম তাৰ কাৰণে মই এইটো এক্সাৰচাইজ আপোনালোকক দেখাবৰ কাৰণে গৈ আছোঁ আপোনালোকে চাই লওক এক্সাৰচাইজটো কেনেকৈ পাৰফৰ্ম কৰিব আপোনালোকে এনেকৈ পূৰা শুই দিব ঠিক আছে শুলে তাৰপিছত আপোনালোকে কি কৰিব হাতখন এই হাতৰ পজিশ্যনটো আপোনালোকে এনেকৈও ৰাখিব পাৰে কিন্তু মই বেষ্ট ক'ম আপোনালোকে এনেকৈ ৰাখিব ঠিক আছে এনেকৈ ৰাখিলে তাৰপিছত কি কৰিব আপোনালোকৰ লেগছটো ষ্ট্ৰেইট থাকিব ঠিক আছে ষ্ট্ৰেইট থাকিলে তাৰপিছত আপোনালোকে লাহেকৈ ওপৰলৈ নিব ট্ৰাই কৰিব 1 এনেকৈ 2 3 4 5 6 7 8 9 10 11 12 এনেকৈ আপোনালোকে এই এক্সাৰচাইজটো পাৰফৰ্ম কৰিব খালি যিমান পাৰে মাথাটো হেডটো আপোনালোকে এনেকৈ একেবাৰে পেলাই নিদিব একচুৱেলি মই পেলাই পালোঁ কিন্তু আপোনালোকে পেলাই নিদিব আপোনালোকে এইটো পজিশ্যনত কৰিব ঠিক আছে আপোনালোকে দেখিছে মই কেনেকৈ কৰিছোঁ এইটো পজিশ্যনত ইয়াৰ আপোনালোকে ঠিক এনেকৈ এক্সাৰচাইজটো আপোনালোকে 4টা সেট আপোনালোকে পাৰফৰ্ম কৰিব পাৰে আৰু ৰিপিটেশ্যন আপোনালোকে 15টামান ৰাখিব আৰু 15টামান ৰিপিটেশ্যন ৰাখিব 4টা সেট কৰিব তাৰপিছত আপোনালোকে দেখা পাব আপোনালোকৰ যোনটো বেলি ফেট আছে বেলি ফেটটো কম হ'ব একচুৱেলি বেলি ফেটটো কম কৰিব হ'লেও গাইজ যে অকল এক্সাৰচাইজ কৰিলেও নহয় আপোনালোকৰ বহুতখিনি কথা আছে ডায়েটো আপোনালোকে ভালকৈ ফ'ল' কৰিব লাগিব কিন্তু তাৰ ডায়েটৰ লগত আপোনালোকে এক্সাৰচাইজটো যেতিয়া আপোনালোকে পাৰফৰ্ম কৰিব আপোনালোকৰ বেলি ফেটছ কম হ'ব আৰু লাহেকৈ আপোনালোকৰ যোনটো আপোনালোকৰ এবডোমেন এৰিয়া থাকে সেই এবডোমেন এৰিয়াটো আপোনালোকৰ বহুতখিনি ষ্ট্ৰং হ'ব সো গাইজ নেক্সট এক্সাৰচাইজ আমি কৰিব কাৰণে গৈ আছোঁ সেয়া হ'ল স্কোৱাটছটো একচুৱেলি গাইজ কি হয় আমাৰ যোনটো লেগ মাছল থাকে সেই লেগ মাছলটো ডেভেলপ কৰিবৰ কাৰণে আমাৰ অভাৰঅল লেগ মাছল ডেভেলপ কৰিবৰ কাৰণে আমি স্কোৱাটছ লগাওঁ সো আপোনালোকৰ এক্সাৰচাইজটো মই পাৰফৰ্ম কৰি দেখাম আপোনালোকে এক্সাৰচাইজটো কেনেকৈ কৰিব আপোনালোকে চাই লওক ভালকৈ ফাৰ্ষ্ট আপোনালোকে কি কৰিব আপোনালোকৰ লেগছটো যোনটো আপোনালোকৰ ফুট পজিশ্যন আছে সেইটো অকণমান আপোনালোকে এনেকৈ অকণমান ৱাইড কৰিব কাৰণে ট্ৰাই কৰিব ঠিক আছে বেছি এনেকৈ ক্ল'জ নহয় জাষ্ট অকণমান এনেকৈ ৱাইড কৰিলে ঠিক আছে বেছিও খুলিব নালাগে অলপমান খুলিব খোলাৰ পিছত আপোনালোকে কি কৰিব হাতৰ পজিশ্যনটো এনেকৈ ৰাখিব ঠিক আছে এনেকৈ ৰাখিলে ষ্ট্ৰেইট তাৰপিছত যিমান পাৰে এনেকৈ তললৈ যাব কাৰণে ট্ৰাই কৰিব ঠিক আছে তললৈ গ'ল তাৰপিছত ওপৰত একেবাৰে ভৰিটো এনেকৈ চিধা কৰি নিদিব এনেকৈ একদম আঁঠুটো যোনটো আছে একদম এনেকৈ চিধা কৰি নিদিব অকণমান শ্লাইডকৈ এনেকৈ বেণ্ড থাকিব বেছি নহয় শ্লাইড ঠিক আছে তাৰপিছত আপোনালোকে কি কৰিব তললৈ গ'ল ওপৰলৈ 1 2 3 4 5 6 7 8 9 10 এনেকৈ আপোনালোকে স্কোৱাটছটো পাৰফৰ্ম কৰিবৰ কাৰণে ট্ৰাই কৰিব চাইডৰ পৰা মই দেখাইছোঁ একচুৱেলি কি কৰিব আপোনালোকে ভৰিটো এনেকৈ ৰাখিলে ঠিক আছে বেকটো ষ্ট্ৰেইট থাকিব কিছুমানে কি কয় এনেকৈ কৰি লগায় এনেকৈ কৰি এইটো ভুল পজিশ্যন হয় গাইছে এইটো পজিশ্যন ভৰিটো এনেকৈ ৰাখিলে ফুট পজিশ্যন আপোনালোকে এনেকৈ ৰাখিলে অথনি মই দেখুওৱা নিচিনা তেনেকৈ ৰাখি কিনে মানে কি কৰিব এই বেকটো ষ্ট্ৰেইট থাকিব যিমান পাৰে এই গ্লুজটো দেখিছে এই গ্লুজটো একচুৱেলি এনেকৈ পিছলৈ ঠেলিবৰ কাৰণে ট্ৰাই কৰিব এইটো পজিশ্যনত দেখিলে কিমানলৈকে বহিছোঁ তাৰপিছত উঠিলে 1 2 3 4 5
6 7 8 ঠিক এনেকৈ আপোনালোকে ইয়াৰ 3টা বা 4টা সেট আপোনালোকে পাৰফৰ্ম কৰিব 12টা 10টা বা 15টা ৰিপিটেশনকে সো গাইস আজি হেখৰ এক্সাৰসাইজটো যোনটো আপোনালোকে কৰিব পাৰিব হেতু হ'ল সুমো স্কোৱাটছ সুমো স্কোৱাটছটো একচুয়ালি কি হয় যোনটো আমাৰ হেমষ্ট্ৰিং মাসল থাকে এই হেমষ্ট্ৰৰ কাৰণে একচুয়ালি ট্ৰেইন কৰা হয় আমাৰ ওভাৰঅল যোনটো লেগ মাসল আছে তাতো বহুতখিনি আমাৰ এই মাসলবিলাক এংগেজ হৈ থাকে কিন্তু পাৰ্টিকুলাৰলি আমাৰ বিশেষকৈ বেছিকেতো ৱৰ্কআউট কৰিলে আমাৰ হেমষ্ট্ৰিঙত বেছি মানে একচুয়ালি বেছিকৈ ট্ৰেইন কৰা বুজায় সো আপোনালোকে এইটো এক্সাৰসাইজ কেনেকৈ পাৰফৰ্ম কৰিব ঠিক আপোনালোকে আপুনি যেনেকৈ স্কোৱাট কৰিছিলে সেইটো পজিশ্যনতে হ'ব কিন্তু এতিয়া আপোনালোক আপুনি এনেকৈ আপোনাৰ ফুট পজিশ্যনটো ইমানত আছিলে কিন্তু এতিয়া অকণমান এনেকৈ খোল খাই যাব ঠিক আছে ভৰিটো আপোনালোকে ইমানখিনিমান খুলিলে খোলাৰ পিছত আপোনালোকে কি কৰিব আপোনাৰ যোনটো ফুট পজিশ্যন আছে সেইটো এনেকুৱা নহয় একচুৱেলি এই বস্তুটো এনেকুৱা হ'ব লাগিব ঠিক আছে আপোনালোকে দেখা পাইছে মই কেনেকৈ ৰাখিছোঁ ৰাখিলে হাতটো এনেকৈ ৰাখিব চ' যিমান পাৰে বেক ষ্ট্ৰেইট এনেকৈ তললৈ যাবৰ কাৰণে ট্ৰাই কৰিব ঠিক আছে যেতিয়া ওপৰলৈ আহিব ওপৰলৈ আহোঁতে সদায় আপোনাৰ এটা কথা আপোনালোকে মাইণ্ডত ৰাখিব ইয়াত জোৰ দি কেনে নহয় একচুৱেলি ঠিক আছে আপোনালোকে এই যোনটো আপোনালোকৰ এই হিলটো আছে হিলত জোৰ দি কেনে আপোনালোকে উঠিব এনেকৈ উঠোঁতে মানে এনেকৈ ইয়াত প্ৰেছাৰ এটা দিব ঠিক আছে তেতিয়া আপোনালোকে এই মাছলটো ট্ৰেইন হ'ব ল'লে ভৰিকেইটা খুলিলে এইটো পজিশ্যন 1 2 3 4 5 6 7 8 9 10 যিমান পাৰে তললৈ যাবৰ কাৰণে ট্ৰাই কৰিব বেছিও তললৈ নহয় যোনে যিমানখিনি পাৰে একচুৱেলি বিগিনাৰ আপোনালোকে ষ্টাৰ্টিঙত কৰিলে হয়তো অলপ মানে আপোনালোকৰ অসুবিধা হ'বও পাৰে কিন্তু লাহে লাহে আপোনালোকে এনেকৈ অলপমান তললৈ যাবৰ কাৰণে ট্ৰাই কৰিব ইমানটোমান লাগে ঠিক আছে ইমানটোমান লাগি গ'লে এনেকৈ ওপৰলৈ উঠিলে ইয়াৰ আপোনালোকে 4টা সেট কৰিব 15 12 10 এনেকৈ আপোনালোকে ৰিপিটেশ্যন কৰিব ইয়াৰ ঠিক আছে আপোনালোকে যেতিয়া এইটো এক্সাৰসাইজ যেতিয়া পাৰফৰ্ম কৰিব তেতিয়া আপোনালোকে দেখা পাব আপোনালোকৰ লেগছ প্লাছ হেমষ্ট্ৰিং ধুনীয়াকৈ আপোনালোকৰ ডেভেলপ হৈছে সো গাইস আপোনালোকে এনেকৈ এক্সাৰসাইজবিলাক পাৰফৰ্ম কৰি থাকিব আশা কৰিছোঁ যাতে মই আজি যোনখিনি আপোনালোকৰ লগত নলেজ শ্বেয়াৰ কৰিলোঁ সেইখিনি যাতে আপোনালোকে ভালকৈ যাতে ফ'ল' কৰে যেতিয়া আপোনালোকে এনেকৈ এক্সাৰসাইজবিলাক ঘৰতে পাৰফৰ্ম কৰি থাকিব তেতিয়া আপোনালোকে দেখা পাব আপোনালোকৰ শৰীৰটো বহুতখিনি সুস্থ হৈ উঠিছে বহুতখিনি ষ্ট্ৰং হৈ উঠিছে ঠিক এনেকৈ সেইকাৰণে আপোনালোকে এক্সাৰসাইজবিলাক পাৰফৰ্ম কৰি থাকিব সো গাইস আজি যদি ভিডিঅ'টো যদি চাই ভাল লাগিছে তেন্তে লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত আৰু যিমান পাৰে চেনেলটো ছাপোৰ্ট কৰিব কাৰণ আপোনালোকে ছাপোৰ্ট কৰিলে মানে কি হ'ব আমি মটিভেট হ'ম এনেকুৱা ধৰণৰ নলেজেবল ভিডিঅ' আপোনালোকৰ কাৰণে আৰু বনাই থাকিবলৈ তো গাইস আজিলৈ তেন্তে আহিছোঁ লাভ ইউ বাই